15 আগষ্ট বহুত ভাল লাগিছে। 15 আগষ্টত ৰাইজলৈ মানে স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাইছোঁ আৰু ইয়াতে পৰিৱেশটো বহুত ধুনীয়া, সেইটো মানে চাবলগীয়া। গতিকে আপোনালোকে আহিব পাৰে, ধুনীয়া এটা পৰিৱেশ। এইটো চাওক, আমি আকৌ ইয়াতে এনেকৈ আমি সদায় ঘূৰি থাকিম। গতিকে এনেকুৱা এটা পৰিৱেশত আহিব পাৰে, বহুতে ধুনীয়া হয়। আৰু এইখিনিলৈকে অহাৰ কাৰণে চবে কাম কৰিব পাৰে। যিহেতু ইয়াত ছোৱালীও আহিছে, গতিকে চবেই আহিব পাৰে ন, ল'ৰা ছোৱালী বুলি কোনো কথা নাই। ল'ৰা ছোৱালী ঠিক আছে, ইয়ালৈ আহিব পাৰে আপোনালোকে। গতিকে আহিব আৰু এই ৱেদাৰটো বহুত ধুনীয়া। গতিকে আমি ইয়াতে এৰিছোঁ, আকৌ আমি আপোনালোকক ভাল ভাল ভিডিঅ' এনেকৈ দেখাই থাকিম।